Hello students, welcome back to my class. মই Dr. Rajibborah আৰু আজি আমি দুটা টপিক পঢ়িম। প্ৰথমটো হ'ল pollen wall structure plus we will study pollen wall protein. দুইটা pollenৰ লগতে ৰিলেটেড সেই কাৰণে মই দুইটা টপিক একেলগে পঢ়াবলৈ বিচাৰিছো। ঠিক আছে? ওকে। সো কথা হ'ল আমি pollenৰ ডেভেলপমেন্ট লাষ্ট ক্লাছত শিকিছিলো। pollen এটা কেনেকৈ ডেভেলপ হয় from microspores plus সেই pollenৰ ভিতৰত মাইটোসিস হৈ পেলাই কেনেকৈ মেল গেমেটছ বিলাক বনে সেয়া কথা আমি লাষ্ট ক্লাছত শিকিলো হয়নে যোনে ভিডিওটো ফলো কৰা নাই প্লিজ আগৰ ভিডিওটো ফলো কৰি লবা তেতিয়া এই ভিডিওটোৰ লগত লিংক কৰিবলৈ সহজ হ'ব ওকে এতিয়া কথা হ'ল যেতিয়া pollen এটা বনে ফৰ এক্সাম্পল দিস ইজ এ pollen ওকে দিস ইজ এ pollen আৰু pollenৰ ডেভেলপমেন্ট হৈ আছে এতিয়া মাইক্ৰোস্পোৰ পৰা এতিয়া এই pollenৰ যেতিয়া ডেভেলপমেন্ট হয় তেতিয়া এই pollenটোত বহুত বিলাক বেলেগ চেঞ্জেস আহে কি চেঞ্জেস আহে স্যার এই pollenৰ ওয়াল বনিব হয়নে এটা pollenৰ যদি ওয়ালৰ কথা পাতো আমি pollenৰ যদি ওয়ালৰ কথা পাতো বেলেগ pollens বিলাকৰ বেলেগ ভেৰিয়েচন আছে আৰু এই pollenৰ ওয়াল চাই বা pollenৰ ষ্টাডি কৰি পেলাই প্লান্ট বিলাককো আমি ক্লাসিফাই কৰিব পাৰো যোনটো নেকি তোমালোকে শিকিবা ইন এনপিসি সিস্টেম অফ ক্লাসিফিকেশন নেক্সট দুটামান ভিডিওত তোমালোকে সেই টপিকটো পাই যাবা ঠিক আছে সো কথা হল pollen wallৰ যদি কথা পাতো আমি এটা কোড ফোকাস কৰি আছো pollen tour wallত ফোকাস কৰি আছো yes we are focusing mainly on the pollen wall এই ওপৰত pollenৰ wall বনিব কিছুমান এতিয়া সাধাৰণতে যদি চাও আমি pollenৰ wall যদি আমি ষ্টাডি কৰিবলৈ যাও আমি মেইনলি দুটা মেইন ডিভিজন দেখিম এটা আউটাৰ কভাৰিং যাক নেকি আমি কওঁ exine বুলি একেবাৰে বাহিৰৰ কভাৰিংটো বাহিৰৰ ওয়ালৰ কভাৰিংটো কি বুলি কওঁ exine আৰু ভিতৰৰ কভাৰিংটো কি বুলি কওঁ intine মানে মই যদি কথা পাতো মই এনেকৈ যদি আকিবলৈ বিচাৰো আকো তেতিয়া কেনেকুৱা হ'ব এটো pollenৰ ভিতৰ সাইডে এটা ওয়াল থাকিব ফৰ এক্সাম্পল এখন ওয়াল এখন হল intine ওকে আৰু এই ওয়ালখনৰ ওপৰত আৰু এখন এক্সটাৰ্নাল ওয়াল থাকিব ওকে সো for example this is the outermost layer okay outermost layer eto so eto hol exine okay এতিয়া সোয়া এতিয়া intine কি হেৰে বনিছে exine কি হেৰে বনিছে মই লাষ্ট ক্লাছতো অলপ ডিসকাস কৰিছিলো intine or যদি কথা কোৱা intine কি হেৰে বনিছে intine বনিছে চেলুলোজ প্লাস পেকটিন মিলি পেলাই আৰু যোনটো exine আছে exine to bone eta special type of substance juntu niki bahut resistant substance yak tumi alkali dia acid dia beleg enzyme dia bhekur lagok bacteria lagok ekhon bahut resistant wall ekhon so yar ei exine khon ki hai bonise exine khon bonise sporopollenin namor eta substance etia soa intine khon to ekhon intine kon যদি সোয়া intine kon এখন পুরা কন্টিনিউয়াস লেয়ার ওকে সো intine kon যদি সোয়া ইয়াত ফুটা জুটা না ইয়াত একদম কন্টিনিউয়াস লেয়ার এখন ভিতৰৰ intine kon ওকে দিস ইজ এ কন্টিনিউয়াস লেয়ার বাট exine যদি কথা পাতো exine মাঝে কিছুমান ফুটা পাবা তোমালোকে exine মাঝে কি পাবা কিছুমান ফুটা পাবা আৰু এই ফুটা থাকাৰ কাৰণে আমাৰ যোনখন exine আছে হেখন বহুত স্কাল্পচাৰ্ড মানে কি বাৰে বৰণিয়া দেখিবলৈ যেনেকৈ স্কাল্পটিং কৰো নহয় আমি বেলেগ ডিজাইন যে বনাও ওয়ালত তেনেকুৱা ধৰণৰ ডিজাইন কিছুমান বনে এই pollenৰ ওয়ালত সো exine-ত হে তেনেকুৱা ধৰণৰ ডিজাইন বনে আৰু ডিজাইন বিলাকে কি কৰে মাজত কিছুমান ফুটা ৰাখে এই ফুটা বিলাক ভেৰি ইম্পৰ্টেন্ট ফুটা বিলাকক আমি কওঁ এপাৰ্চাৰ বুলি সো exine-ত যোন বিলাক pores থাকিব হেবিলাকক কওঁ আমি এপাৰ্চাৰ আৰু এপাৰ্চাৰটো কিয় ইম্পৰ্টেন্ট বিকজ যেতিয়া এই pollenটো জাৰ্মিনেট হ'ব তেতিয়া জাৰ্মিনেট হলে কি হ'ব এই ফুটাবিলাকৰ পৰা কি হ'ব pollen টিউবৰ ডেভেলপমেন্ট হ'ব তোমালোকে শিকিবা যেতিয়া তোমালোকে ফাৰ্টিলাইজেশন পঢ়িবা কেনেকৈ পলিনেশন হয় তেতিয়া শিকিবা তোমালোকে যে এই ফুটাবিলাক ভেৰি ইম্পৰ্টেন্ট ফৰ pollen টিউব গ্ৰোথ নহলে কেনেকৈ pollen টিউব বিলাক গ্ৰো হ'ব আৰু pollen টিউব এদি যোন বিলাক আমাৰ নিউক্লিয়াছ আছিল মেল গেমেটছ বিলাক আছিল মেল গেমেটছ বাই স্পাৰ্ম বুলি ভাবিব পাৰা এই মেল গেমেটছ বিলাক ট্ৰান্সফাৰ হ'ব pollen টিউব আৰু pollen টিউবৰ ৰাস্তাটো বনিবৰ কাৰণে এই এপাৰ্চাৰ বিলাক এই প'ৰ্স বিলাক ভেৰি ইম্পৰ্টেন্ট ওকে এটো হল ওপৰা ওপৰিকে তোমালোকক বুজাই দিলো কথাটো
এতিয়া যদি আৰু অলপ ডেপথত যাওঁ তেতিয়া তুমি দেখিবা এই এক্সাইন যোনটো লেয়াৰ আছে দ্য এক্সাইন লেয়াৰ দ্য outermost layer এই এক্সাইনটো আমি দুটা ভাগত ভাগ কৰিব পাৰোঁ কি ভাগত এটা হ'ল ectexine আৰু এটা হ'ল endexine ectexine টো হ'ল একেবাৰে outermost layer আৰু তাৰ ভিতৰটো endexine আৰু তাৰ ভিতৰটো হ'ল intine মানে কনসেপ্টটো বুজি পাইছা নে একেবাৰে বাহিৰৰ লেয়াৰটো হ'ব যদি আমি আৰু ডেপথত সোমাও একেবাৰে বাহিৰৰ লেয়াৰৰ পলেনটো হ'ব ectexine তাৰ ভিতৰত এটা লেয়াৰ থাকিব এই লেয়াৰটো হ'ল endexine এই দুটা লেয়াৰ কাৰ পাৰ্ট exine পাৰ্ট আৰু ইয়াৰ ভিতৰত এটা কন্টিনিউয়াস লেয়াৰ থাকিব এই কন্টিনিউয়াস লেয়াৰটো হ'ল আমাৰ intine এটো হল তোমালকৰ বেসিক কনসেপ্ট অ্যাবাউট পোলেন ওয়াল স্ট্রাকচার এটা এই পোলেন ওয়ালৰ স্ট্রাকচার যে বনিছে ইয়াত বেলেগ বেলেগ ধৰণৰ প্ৰটিনছ ৰিলিজ হৈ থাকে তো সেই প্ৰটিনছ বিলাকৰ বিষয়েও আমি শিকিম সো এতিয়া আমি কিছুমান টেক্সট মানে অলপ লিখালিখি কৰিবলৈ যাতে পৰীক্ষা তোমালকৰ ইজি হওক সেই কাৰণে মই অলপ কথা অলপ লিখি আনিছো নোটস টাইপৰ সেইখিনি তোমালকক এক্সপ্লেইন কৰি দিম ওকে সো পোলেন ওয়ালৰ যদি কথা পাতো wall of the pollen is stratified মানে কি বহুত ধৰণৰ stratification আছে বহুত layers বিলাক জমা হৈছে তাত বেলেগ chemicals or layer হওক বেলেগ structure থাকক stratified হৈ যায় comprising two layers outer exine and inner intine মই কৈছো outer exine inner intine exine consists of many sub layers composed of কি থাকে sporopollenin যোনটো নেকি very important মনত ৰাখিবা এটো sporopollenin আৰু sporopollenin টো কিয় ইমান important বুলি কৈছো because it is a very resistant substance আৰু সেই কাৰণে পলেন্স বিলাক ইমান হাৰ্শ কন্ডিশন এনভায়রনমেন্টাল কন্ডিশন কিমান হাৰ্শ হ'ব পাৰে হয় নহয় ৰ'দ পৰিছে বৰষুণ পৰিছে ধেৰেকনি মাৰিছে বিজুলী মাৰিছে ব্যাকটেৰিয়া লাগিছে কিবা কিবি কেমিক্যাল পেলাইছে পেস্টিসাইড পৰিছে সো যাতে ইমান বিলাক কেমিক্যালছৰ এবিউজ হোৱা পিছৰ এনভায়রনমেন্টাল কন্ডিশনৰ এবিউজ হোৱা পিছৰ যাতে পলেন বিলাক ৰেজিস্ট্যান্ট হৈ থাকক ভাল হৈ থাকক সেই কাৰণে স্পোৰোপলেনিন লেয়াৰটো very important because it is a very resistant substance okay derived from oxidative polymerization resistant to physical and biological decomposition preserved for long period during fossilization kind of কিছুমান pollen এতিয়া ফসিল ৰূপেও আমি পোৱা যায় যোনবিলাক পাথৰ হওক বৰফত হওক ইমান লাখ লাখ বছৰ থাকা পিছতো এতিয়াও হেন্দা জার্মিনেট কৰা ক্যাপাসিটি ৰাখে বস্তুটো বুজি পাইছেনে কনসেপ্টটো so this outer covering exine is very important for the protection performs protective during its journey from anther to stigmatic surface বুজি পালা intine layer to intine a pectocellulosic layer is microfibrillar with microfibrils oriented in plane parallel to the surface presence of beads ribbons plate of enzymatic protein particularly at the vicinity of germ pores বহুত ধৰণৰ enzymes থাকিব বহুত ধৰণৰ proteins থাকিব তাত intine layer to ভিতৰ layer to কথা কৈছো intine layer to এই intine layer ৰ function কি mainly nourishment provide kora to the developing pollen and the male gametes bilake jetia develop hoi thakibo ba ei bhitor juntu amar vegetative cell ase he vegetative cell to jetia tube nucleus banabo tumaloke hikiba te tube nucleus banabole amar ei intine ne beleg proteins provide koribo nourishment provide koribo buji paisa pollen development okay so both the layers extend regulative role stability and biological attributes etu hol eta normal concept eta structure to swa etu exam or ahile pollen wall structure to etu likhiba aru olop bostu explain kori dile hol so moi thulbulke korisu swa yat ami mainly tinta layer dekhim bhitor layer to hol intine au bahiror layer to hol exine but exine to ako ki duta layer hei koriba hoise hetu hol ectexine mane ei bahiror khini এজানে ectexine to বহুত sculpted থাকিব sculpture থাকিব বহুত ধৰণৰ বাৰে বৰণিয়া মানে স্কাল্পচাৰিং থাকিব গমছে আৰু ভিতৰটো হল endexine তো যদি তুমি হেৰিখিনি পঢ়া pollen wall consists of inner layer intine which is classical cell wall okay in inner wall to intine outer pollen wall contains sporopollen which is highly resistant wall found only in spores and pollens with few exceptions kisumana na thakeu okay outer wall may be divided into unsculptured component endexine so etu hol unsculptured so this layer is unsculptured so etu layer eku sculpturing nai
endexine and sculptured component ectexine এই উপৰখিনি কি উপৰখিনি হল ectexine layer এই উপৰখিনি যোনটো একদম খেলি মেলি দেখিছা একদম খাবৰা খাবৰি দেখিছা সো কোবাত ফুটা দেখিছা কিবা দেখিছা এটো হল ectexine outermost layer surface may be modified to carry surface proteins highly variable and useful or systematics মানে কি taxonomy and systematic তোমালোকে সাকে চাইছা পঢ়িছা হয় না নহয় taxonomy আৰু systematics পঢ়িছা so taxonomical evidence or karone ei pollen study to very important aru sculpturing to protect to planter protect to family planter belag thakiba or hei onupate ami classify koribo paru plants bilakok okay so this was all about your pollen wall structure ekhini hol tumalkor writing part video to pause koriba likhiba pariba moi main topic kini ako ebar horai disu moi bare bare kyo horaba bisaru because tumalkor jate hohos hok to exine to swa divided into two layers ectexine endexine ectexine or tomaloke jodi definition bojha the ectexine is often sculpted and ornamented with various pattern ridges and pores these patterns are unique to each plant species and serve as taxonomic markers aiding in the identification and classification of pollen samples it is pollen samples or study to kyo important question ভাবিছবা বিকজ আমি পলেন্স বিলাক যদি স্টাডি কৰো আমি গম পাম যে কিমান ধৰণৰ বেলেগ বেলেগ স্পিচিছ আছে সেই এৰিয়াটোত প্লান্টৰ ফৰ এক্সাম্পল আমি যদি হানিবি মানে গম পাইছা না মৌমাখি সাকত বহুত পলেন্স পাম আমি সাকত লাগি থাকিলে মৌমাখি একানে স্টাডি কৰাটো বহুত ইম্পৰ্টেন্ট মৌমাখি ঘাট কেনেকুৱা ধৰণৰ পলেন্স লাগি আছে মৌমাখি সাকৰ পৰা কেনেকুৱা ধৰণৰ পলেন্স কালেক্ট কৰা হৈছে তেতিয়া যদি মৌমাখি সাকৰ পৰা আমি পলেন্স বিলাক কালেক্ট কৰো আৰু সেই পলেন্স বিলাকৰ স্টাডি কৰো আমি জানিম যে ও এইখিনি এৰিয়াত মানে अराउंड 5 to 10 কিলোমিটাৰছৰ ভিতৰত কেনেকুৱা ধৰণৰ প্লান্টৰ ভেৰিয়েচন পাম সেই এৰিয়াটো মানে ডাইভাৰ্সিটি আছে না নাই ডাইভাৰ্সিটি ৰিচ অৰ ডাইভাৰ্সিটি পোৰ যদি একে ধৰণৰ পলেন পাও মানে কি সেই এৰিয়াটোত একে ধৰণৰে প্লান্টস আছে ইমান ইম্পৰ্টেন্ট নহয় বাট যদি আমি বেলেগ বেলেগ ধৰণৰ পলেন পাইছো সেই এই মৌচাকটোত গম পাইছেন যেতিয়া মৌমাখি বিলাকে আহিব পলেন্স লাগি আহিব ন হেতৰ গাত হেতে মৌচাক মৌ পান কৰোতে গম পাইছে না সো বেলেগ বেলেগ প্লান্টছৰ পলেন কালেক্ট হৈ যায় হেতৰ গাত সেই মৌচাকটোত তো যেতিয়া আমি স্টাডি কৰিম যে ও এই এৰিয়াটোত দেখোন diversity is so much mane bhal he area to mane population rich planter population very rich bahut diversity ase okay so these are very important ami pelinology scope hikim tetia to tumalok etia thulmulke eta idea di disu je kyo iman important okay so identification help koribo endexine kotha pata endexine is the innermost layer of exine duita kintu exine ore part mono rakhiba exine to a outer layer to akko ami দুভাগ কৰিব পাৰো এটা ectexine endexine মই বস্তুবিলাক বেছি ৰিপিট কৰো নেকি বৰ হৈ যোৱা নেকি বাও মানি লবা বেছিকে যেতিয়া শুনিবা বেছিকে কিবা এটা কথা যেতিয়া মাথাত যাব তেতিয়া হেতু বেছিকে মনত ৰাখিবা okay so it is the thinner and less conspicuous compared to ectexine the endexine provides additional support to the pollen grain and may contain cellulose or other structural component okay this is done exine kotha khatam hona itia lage pores aru apertures thakibo exine the ectexine may have opening called apertures or pores ei apertures aru pores bilak very important ma kolu ki hokane pollen tube germination or karone bahut important hoy etu pores bilak yes pores are essential for water absorption and gas exchange during pollen hydration and germination gombala okay next bitor layer to hol intine to ma kolwe the intine is an important component of pollen grain and it is located beneath the tough outer layer known as exine or pollen wall okay it is primarily made of cellulose which is a type of carbohydrate and a major component of plant cell wall cellulose is flexible and allows the intine to be more elastic intine comparison in exine comparison intine to all elastic which is important for the growth of pollen tube during germination the main function of intine is to support the growth and elongation of the pollen tube during pollination and fertilization so this was all about your pollen wall structure next ami photokke 2 minute pollen wall proteins to cell so if we see etia structure to bonise ami structure kotha gom palu structure exine to ectexine endexine ako repeat korisu aru bhitor to intine okay etia a bilak
pollen wallot বেলেগ proteins থাকে বেলেগ proteins release হৈ থাকে তো কেনেকুৱা ধৰণৰ proteins most enzymatically nature pollen wall exine along with other zones are treasures of protein mostly enzymatic in nature cytochemical methods are used to examine the distribution of কি proteins আছে চাই লোৱা বা enzymes আছে acid phosphatase esterase amylase আৰু protease এইবিলা বেলেগ ধৰণৰ proteins পোৱা যায় হয়নে in all aperturate grains activity considered in or around the aperture intine and disease of or near দৰকাৰ নাই এইবিলাক এনেই মেইনলি এই 4-5টা তোমালোকৰ যোনকিটা প্ৰটিনৰ নাম দিছে হেকিটা ইম্পৰ্টেন্ট হেকিটা চাই লবা the intine enzymes are readily leachable and their function is connected with the early nutrition of the pollen tube and the penetration of the stigma আৰু pollen wall proteins or functions খিনি what are the functions of pollen wall যিবিলা proteins আছে হেবিলাকৰ function কি প্ৰথমতে হল protection yes protection prevent desiccation and damage from harsh environments such as wind rain and uv radiation protect কৰিব desiccation মানে কি শুকাই যেতে না যাওক pollen to কাৰণ বহুত harsh condition কেতিয়াবা হয়তো pollen to stigma পৰা pollen to কি হল pollen to ওপৰ যে উলাই আহি পেলাই একদম শুকান সাৰফেস এটাত পৰি আছে তেতিয়া কি হ'ব শুকান সাৰফেস পৰিলে শুকাই যাব বস্তুটো তাৰ ভিতৰত ওয়াটাৰ হাইড্ৰেশন ক্যাপাসিটি কমি যাব তেতিয়া কি হ'ব এই যোনবিলাক প্ৰটিনছ আছে সেই প্ৰটিনছ বিলাকে এনজাইমছ বিলাকে protect কৰি ৰাখে সেই ডেসিকেশনৰ পৰা এডিশন এন্ড জার্মিনেশন এনেকুৱা ধৰণৰ প্ৰটিনছ আছে যোনবিলাক প্ৰটিনছে এই স্টিগমা যে আছে আমাৰ ফিমেল ৰিপ্ৰডাক্টিভ পাৰ্টৰ স্টিগমাত গৈ পেলাই লাগি থাকিবলৈ হেল্প কৰে এটা টাইপৰ হেল্প কৰিব সো এটা পোলেনৰ গাত এনেকুৱা ধৰণৰ প্ৰটিনছ থাকিব যোনবিলাক নেকি এটা টাইপৰ কাম কৰিব আৰু গৈ পেলাই ষ্টিক কৰাত হেল্প কৰিব এডিচিভৰ কাম কৰিব আৰু জাৰ্মিনেট কৰাত হেল্প কৰিব ৰিকগনিশ্যন ভেৰি ইম্পৰ্টেন্ট যে কেতিয়াবা এনেকুৱা হয় যে নিজৰ যদি পোলেন থাকে ফৰ এক্সাম্পল এটো এটা প্লান্ট এটো এটা ফ্লাৱাৰ ওকে এই ফ্লাৱাৰ এটো এটা ফিমেল পাৰ্ট আৰু এটো হল মেল পাৰ্ট yes এন্থাৰ এই মেলত যোনবিলাক পোলেন্স বনিছে ফৰ এক্সাম্পল ইয়াত পোলেন্স বিলাক বনিছে এই পোলেন্স বিলাক নিজৰ ফ্লাৱাৰটো যদি পৰে তেতিয়া সেলফ ইনকম্পেটিবিলিটি বুলি এটা কনসেপ্ট আছে তোমালোকে শিকিবা পিছলে সেলফ ইনকম্পেটিবিলিটি বুলি এটা কনসেপ্ট আছে তো সেলফ ইনকম্পেটিবিলিটিত কি হয় সেলফিং টু এভয়েড কৰে মানে নিজৰ পোলেন্সে যাতে নিজকে ফাৰ্টিলাইজ কৰি নিদিয়ে হেতু এভয়েড কৰে আৰু এভয়েড কেনেকৈ কৰিব এই পোলেন্স বিলাকৰ ওয়ালত কিছুমান ইম্পৰ্টেন্ট প্ৰটিনছ থাকিব এই ইম্পৰ্টেন্ট প্ৰটিনছ বিলাকে এই স্টিগমাৰ প্ৰটিনৰ লগত ইন্টাৰেক্ট কৰিব আৰু যদি স্টিগমাটোৱে ভাবে যে নাই এইটো প্ৰটিন আৰু মোৰ প্ৰটিনটো একে দেখুন তেতিয়া এই পোলেনটো কি কৰিব ৰিজেক্ট কৰি দিব এহেতে জাৰ্মিনেট কৰিব নোৱাৰে সো প্লে ৰ'ল ইন pollen pollinator interaction they might provide visual or chemical cues that attract pollinators facilitating successful pollination and fertilization এটো দুটা ধৰণে কাম কৰে যে এনেকুৱা ধৰণৰ প্ৰটিনছ ৰিলিজ হ'ব যে সেই স্পেসিফিক পলিনেটৰ্স বিলাককে এট্ৰাক্ট কৰিব পলিনেটৰ্স মানে কি মৌমাখি হওক পোক পতংগ হওক সেইবিলাকক এট্ৰাক্ট কৰিব কিবা গোন্ধ এৰিব পলেন্স বা এনজাইমছ বিলাকে যোনবিলাক বনি আছে পলেন ওয়ালত তেতিয়া কি হ'ব সেই পলিনেটৰ্স বিলাক এট্ৰাক্ট কৰিব আৰু পলিনেটৰ্স বিলাক এট্ৰাক্ট কৰাৰ পিছত বেলেগ ফ্লাৱাৰ লৈ যাব পলিনেশন কৰাত হেল্প কৰিব প্লাস এনেকুৱা ধৰণৰ প্ৰটিনছ ৰিলিজ হয় যোনবিলাক নেকি ৰিকগনিশ্যনত কাম কৰিব যে নিজৰ যদি কেতিয়াবা নিজৰ পিষ্টিলতে পৰিছে নিজৰ ফিমেল ৰিপ্ৰডাক্টিভ পাৰ্টতে পৰিছে তেতিয়া ৰিজেক্ট হৈ যাব সেলফ ইনকম্পেটিবিলিটি এলাউ কৰিব মানে সেলফিংটো এলাউ নকৰে বুজি পাইছানে যেটা সেলফ ইনকম্পেটিবিলিটি পঢ়িম ইয়াৰ এইটো কনসেপ্ট আহিব ঠিক আছে ৰিকগনিশ্যনত কাম কৰে চাই লবা তাৰপিছত নেক্সট হল পেথোজেন ডিফেন্স সাম প্ৰটিনছ হেভ এন্টিমাইক্ৰোবিয়াল প্ৰপাৰ্টিজ মজা বস্তু হয়নে that helps protect the pollen grains from fungal or bacterial infection so enuka proteins are junbilak antimicrobial black release hoy thakibo allergic reaction certain pollen wall proteins such as allergens can induce allergy response in susceptible individual when inhaled or come into contact with the skin or mucous membrane these proteins can trigger immune response leading to allergy symptoms amar pollen or jete pollen black highly release hoy kabar pollen allergy ase hasi ahe খজুৱাই হেবিলাক হয় তো হেবিলাক কিহৰ কাৰণে হয় বিকজ অফ সাম ইম্পৰ্টেন্ট প্ৰটিনছ যি নেকি পোলেন ওয়ালত থাকিব পাৰে সেই প্ৰটিনছ বিলাকৰ নাম কি এলাৰ্জেন্স এই প্ৰটিনছ বিলাক কি কৰে বহুত বেলেগ ইন্ডিভিজুৱেলৰ মাজত বা জন্তুজনৰ মাজত কিছুমান এলাৰ্জিক ৰিঅ্যাকচনৰ সৃষ্টি কৰিব পাৰে সো দিস ওয়াজ অল এবাউট your
pollen wall proteins and pollen wall structure. I hope তোমালোকে ভিডিওটো ভাল পালা, ভিডিওটো বুজি পালা আৰু মনত থাকিব তোমালোকৰ, বিকজ এইবিলাক অলপ বস্তু কিছুমান বস্তু এনেকুৱা আছে যি নেকি তোমালোকে মনত ৰাখিবলৈ ট্ৰাই কৰিব লাগিব, মুখস্থ ৰাখিবলৈ ট্ৰাই কৰিব লাগিব। ইয়াত একো কনসেপ্ট বেসড বস্তু নাই, সেইকাৰণে মোৰ এইবিলাক বস্তু যোনবিলাক কনসেপ্ট বেসড নহয় নহয় মোৰ দিগদাৰ লাগে ভাবলে। মই এতিয়া কেনেকৈ তাক ইণ্টাৰেষ্টিং বনাওঁ সেইটো ভাবি থাকোঁ, বাট ইণ্টাৰেষ্টিং বনাব নোৱাৰিয়ে, মুখস্থ মানে এইকেইটা কৰিবই লাগিব। চ' এনিৱেজ পৰীক্ষাত লিখিবলৈ তোমালোকে এইখিনি কথা মনত ৰাখিলে হ'ল। I hope next class আমি কিছুমান কনসেপচুৱেল বস্তু আনিব পাৰোঁ। ঠিক আছে, thank you so much, meet you in the next class, bye bye।